ঘাতকৰ ৰূপত পত্নী খুল খালি হত্যাকাণ্ড কৰি নচুপিলে খুদ হত্যাকাৰী পত্নীয়ে হিন্দী চিনেমাৰ কায়দাৰে ঘটনাক গাপ দিয়াৰ চেষ্টা কোকৰাঝাৰ সদৰ থানাৰ অন্তৰ্গত ভদেয়াগুৰিত ৰহস্যজনক হত্যাকাণ্ড পত্নী আৰু ভায়েকে হত্যা কৰিলে 39 বছৰীয়া বলৰুদ্দিন পাৰমাণিকক এৰি মাজে অথে কান্দিব ধৰে ফিট দৌৰাই যায় দেখোঁ মানে লৰাটো ফেলাই থৈছে আপোনাৰ লৰা হ্যাঁ আমাৰ লৰা এই লৰাটো আপোনাৰ লৰা হয় কি নাম বলৰুদ্দিন বলৰুদ্দিন নিশা প্ৰস্ৰাৱ কৰিবলৈ বুলি বাহিৰলৈ পৰিয়ালৰ লোক আহোঁতে শুনিলে পত্নীৰ কান্দোন তাৰ পাছতেই সমগ্ৰ ঘটনা পোহৰলৈ আহিল বলৰুদ্দিন পাৰমাণিকক যেনেকৈ নিশংসভাৱে হত্যা কৰিলে ইয়াৰ ঘৈণীয়েক আৰু ইয়াৰ ফুলহালি হত্যাকাণ্ড সংঘটিত হোৱাৰ পিছতে ঘৰৰ পৰিয়াল আৰু গাঁৱৰ ৰাইজে কোকৰাঝাৰ আৰক্ষী চকীত খবৰ দিয়ে ঘটনাস্থলীত কোকৰাঝাৰ আৰক্ষী উপস্থিত হৈ হত্যাকাৰী পত্নী মৰ্জিনা বেবী আৰু ভায়েক মুস্তাফা আলীক আটক কৰি কোকৰাঝাৰ থানালৈ লৈ আহে প্লেচ অফ অকাৰেঞ্চটো ভিজিট কৰিলোঁ আমি অলৰেডি দুজন ছাছপেক্ট এপ্ৰিহেণ্ড কৰিছোঁ ডাউট আছে যে তেওঁৰ ৱাইফ আৰু ৱাইফৰ ব্ৰাদাৰ তেওঁ ইনভল্ভ আছে বুলি ভাবিছোঁ আমি আৰু যিখিনি প্ৰিলিমিনাৰ চাইছোঁ তেওঁ ষ্ট্ৰেংগুলেশ্যন মাৰ্কটো চাই পিনি এইটো এলিজেড মাৰ্ডাৰ নিচিনা লাগিছে কোকৰাঝাৰৰ পৰা সুৰজ বসুমতাৰীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ ঘাতকৰ ৰূপত পত্নী খুল খালি হত্যাকাণ্ড কৰি নচুপিলে খুদ হত্যাকাৰী পত্নীয়ে হিন্দী চিনেমাৰ কায়দাৰে ঘটনাক গাপ দিয়াৰ চেষ্টা কোকৰাঝাৰ সদৰ থানাৰ অন্তৰ্গত ভদেয়াগুৰিত ৰহস্যজনক হত্যাকাণ্ড পত্নী আৰু ভায়েকে হত্যা কৰিলে 39 বছৰীয়া বলৰুদ্দিন পাৰমাণিকক এৰি মাজে অথে কান্দিব ধৰে ফিট দৌৰাই যায় দেখোঁ মানে লৰাটো ফেলাই থৈছে আপোনাৰ লৰা হ্যাঁ আমাৰ লৰা এই লৰাটো আপোনাৰ লৰা হয় কি নাম বলৰুদ্দিন বলৰুদ্দিন নিশা প্ৰস্ৰাৱ কৰিবলৈ বুলি বাহিৰলৈ পৰিয়ালৰ লোক আহোঁতে শুনিলে পত্নীৰ কান্দোন তাৰ পাছতেই সমগ্ৰ ঘটনা পোহৰলৈ আহিল বলৰুদ্দিন পাৰমাণিকক যেনেকৈ নিশংসভাৱে হত্যা কৰিলে ইয়াৰ ঘৈণীয়েক আৰু ইয়াৰ ফুলহালি হত্যাকাণ্ড সংঘটিত হোৱাৰ পিছতে ঘৰৰ পৰিয়াল আৰু গাঁৱৰ ৰাইজে কোকৰাঝাৰ আৰক্ষী চকীত খবৰ দিয়ে ঘটনাস্থলীত কোকৰাঝাৰ আৰক্ষী উপস্থিত হৈ হত্যাকাৰী পত্নী মৰ্জিনা বেবী আৰু ভায়েক মুস্তাফা আলীক আটক কৰি কোকৰাঝাৰ থানালৈ লৈ আহে প্লেচ অফ অকাৰেঞ্চটো ভিজিট কৰিলোঁ আমি অলৰেডি দুজন ছাছপেক্ট এপ্ৰিহেণ্ড কৰিছোঁ ডাউট আছে যে তেওঁৰ ৱাইফ আৰু ৱাইফৰ ব্ৰাদাৰ তেওঁ ইনভল্ভ আছে বুলি ভাবিছোঁ আমি আৰু যিখিনি প্ৰিলিমিনাৰ চাইছোঁ তেওঁ ষ্ট্ৰেংগুলেশ্যন মাৰ্কটো চাই পিনি এইটো এলিজেড মাৰ্ডাৰ নিচিনা লাগিছে কোকৰাঝাৰৰ পৰা সুৰজ বসুমতাৰীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ